পঢ়া বস্তু মনত ৰখাৰ ক্ষেত্ৰত সকলোৱে বহু সমস্যাৰ সন্মুখীন হয়। এবাৰ পঢ়া বস্তু যিমান বেছি আৰু সোনকালে ৰিভিউ কৰা হয়, মনত ৰখাত সিমানে সহজ হয়। কিন্তু ইয়াৰ লগতে যদি প্ৰথমবাৰ পঢ়োঁতে কিছুমান টিপছ ফলো কৰা যায়, মনত ৰখা কামটো যথেষ্ট সহজ হৈ পৰে। সেয়ে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ ওচৰত 5টা এনে টিপছ লৈ আহিছোঁ, যিয়ে নেকি আপোনালোকে এবাৰ পঢ়া বস্তু দীৰ্ঘদিনলৈ মনত ৰখাত যথেষ্ট সহায় কৰিব। অৰ্থাৎ এই টিপছবোৰ ফলো কৰিলে আপোনালোকৰ মেমৰিৰ ভেটি মজবুত হ'ব। আহক তেনেহ'লে এই টিপছবোৰৰ বিষয়ে এটা-এটাকৈ আলোচনা কৰোঁ। কিন্তু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই যদি কৰি লওক, যাতে আহিবলগীয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকে। 1 নম্বৰ টিপটো হ'ল অৰ্গেনাইজ ইউৰ স্পেচ। অৰ্থাৎ আপুনি পঢ়া ঠাইখিনি বা টেবুলখন কিমান সুশৃংখল, ইয়ে বহুখিনি প্ৰভাৱ পেলায় মনত ৰখাৰ ক্ষেত্ৰত। ঠাইখিনি অপৰিপাটি হ'লে মনোযোগ দিয়াত অসুবিধাৰ সন্মুখীন হ'ব। ষ্টাডি ছেছনটোৰ বাবে দৰকাৰী বস্তুখিনি লগত থাকিব লাগে আৰু ডিষ্ট্ৰেকশ্যন সৃষ্টি কৰা বস্তু যেনে মোবাইল ফোন, নলগা কিতাপ, বহি আদি দূৰত থকাটো উচিত। 2 নম্বৰ টিপটো হ'ল ভিজুৱেলাইজ দ্য ইনফৰমেশ্যন উইথ ষ্টৰী অৰ পিকচাৰ্ছ। অৰ্থাৎ আপুনি যি ইনফৰমেশ্যন আয়ত্ত কৰি আছে তাক চিত্ৰ বা কোনো কাহিনীৰ লগত কল্পনা কৰক। কিয়নো চিত্ৰ বা কাহিনী হিউমেন ব্ৰেইনে দীৰ্ঘদিন ধৰি ষ্ট'ৰ কৰি ৰাখিব পাৰে এজ কম্পেয়াৰ্ড টু টেক্সট। ভিজুৱেলাইজেশ্যনৰ বহুতো টেকনিক্স আছে, সেইবোৰ চেষ্টা কৰিব পাৰে। নেক্সট টিপটোত যোৱাৰ আগতে ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰি দিয়ক আৰু বেয়া লাগিলে ডিছলাইক কৰি দিয়ক। নেক্সট টিপটো হ'ল ষ্টাডি ইন ডিফাৰেণ্ট লোকেশ্যনছ। অৰ্থাৎ আমি পঢ়া ঠাইখিনি সলনি কৰি থাকিব লাগে। বহুতো বৈজ্ঞানিক গৱেষণাত দেখা গৈছে যে ঠাই সলনি কৰি পঢ়িলে ই মনত ৰখাত যথেষ্ট সহায়ক হয়। 4 নং টিপটো হ'ল ৰিভিজিট দ্য মেটেৰিয়েল। এটা ৰিচাৰ্চত দেখা গৈছে যে এবাৰ পঢ়াৰ 3 দিনৰ পিছত পঢ়াবোৰ ব্ৰেইনে পাহৰিবলৈ আৰম্ভ কৰে। সেয়ে আজি এবাৰ পঢ়াৰ 3 দিন পিছত আকৌ তাৰ 3 দিন পিছত পঢ়া ইনফৰমেশ্যনখিনি ৰিভিউ কৰিলে ই লং টাৰ্ম মেমৰিত ষ্ট'ৰ হয়। লাষ্ট বাট নট দ্য লিষ্ট টিপটো হ'ল টিচ ইট টু ছামৱান। যদি পঢ়াৰ পিছত আনক শিকাই দিয়ে, সেই বস্তুখিনি আপুনি বহুত দিনলৈ নপঢ়িলেও মনত থাকি যাব। এনে কৰিলে আপোনাৰ কমিউনিকেশ্যন স্কিলছৰো বিকাশ হ'ব আৰু আন এজনেও শিকিব আৰু নিজেও কিমান ভালকৈ শিকিছে সেয়া পৰীক্ষা হ'ব। আশা কৰোঁ এই 5টা টিপছ আজিৰ পৰা ফলো কৰিব। ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্টত জনাব আৰু হোৱাটছআপ গ্ৰুপবিলাকত শ্বেয়াৰ কৰি দিব। ধন্যবাদ।